নমস্কাৰ আমি সোনকালে জীপ চাফাৰী কৰি পেলাই ওলাই দিলোঁ অৰ্কিড পাৰ্কখনলৈ বুলি দুপৰীয়া ভাত বোলো ইয়াতে খামগৈ বুলি সোনকালে সেইকাৰণে ওলাই আহিলোঁ আৰু আমি যিহেতু সোনকালে আজৰি হ'লোঁৱেই কাজিৰঙা যিহেতু আহিছোঁৱেই অৰ্কিড পাৰ্কখনত নোসোমালে আমাৰ টিপটো আধৰুৱা হৈ ৰ'ব ন সেইটো কাৰণে বোলো ইয়াতো সোমাই মা দেউতাহঁতক লগতে দেখুৱাই লৈ যাওঁ প্ৰথমতে আমি অৰ্কিড পাৰ্কখনত সোমোৱাৰ আগত টিকেট কৰিব লাগিব টিকেট কাউণ্টাৰত টিকেট কৰি লৈ পেলাইহে ভিতৰত সোমাব দিয়ে আৰু এইবাৰ দেখিলোঁ ইয়াত মহ গাড়ী আৰু ঘোঁৰা গাড়ী যিসকলে মানে খোজকাঢ়ি বোলে অসুবিধা পাব সেই তেওঁলোকৰ কাৰণে এই ইয়াত উঠি পেলাই আপোনালোকে অৰ্কিড পাৰ্কখনৰ ভিতৰলৈ সোমাব পাৰিব এইখন হৈছে মূল গেটখন ইয়াত প্ৰথমেই গৈ দেখিব অৰ্কিড পাৰ্কখনি আছে ইয়াত বিভিন্ন ধৰণৰ অৰ্কিড দেখিবলৈ পোৱা যায় বিভিন্ন প্ৰজাতিৰ অৰ্কিড আছে আৰু অৰ্কিডৰ লগতে ইয়াত বিভিন্ন বনৌষধি গছবোৰ দেখিবলৈ পোৱা যায় বহুত বনৌষধি গছ আছে যিবোৰ নেকি আমি নামেই নাজানো আমি এতিয়া ইয়াত যিমানখিনি মানে গছ গছনি আছে সেইখিনি নামেই নামে আৰু পাতে মানে ইয়াৰ পাত ইয়াত দেখিহে চিনি পাইছোঁ বহুতখিনি গছ আমি যিখিনি নামেই নাজানো সেইখিনি ইয়াত মানে ধুনীয়াকৈ ইয়াত চাইনবোৰ্ডৰ আকাৰে ধুনীয়াকৈ নামটো লিখি থৈছে যেন তেতিয়াহে চিনি পাইছোঁ জুবিন দা জীয়াই থকা অৱস্থা ইয়ালৈ পায়েই আহিছিল ইয়াত দেখিছিলোঁ ভিডিঅ'বিলাকত জুবিন দা ইয়াত খোৱাও ভিডিঅ' দেখিছিলোঁ ইয়াতে আছে অসমৰ মানে গোটেইটো গোটেই জনগোষ্ঠীসকলৰ মানে ব্যৱহাৰ কৰা সা সামগ্ৰীবোৰ খেতি কৰোঁতে হওক মাছ ধৰোঁতে হওক মানে গোটেই বস্তুবিলাক ইয়াতে মানে সংৰক্ষণ কৰি ৰাখিছে এইখিনি হৈছে অসমৰ কীৰ্তিচিহ্নবিলাক বাঁহ বেতেৰে তৈয়াৰী এইবিলাক বস্তু ধুনীয়া ধুনীয়াকৈ সজাই থৈছে এইখন এয়া জনগোষ্ঠীসকলে ব্যৱহাৰ কৰা পৰিধান কৰা সা সামগ্ৰী আৰু এইখিনি এইখন হৈছে গুৰুৱাখন আচলতে এদিনত মানে কমপ্লিট কৰিব নোৱাৰি আৰু এই অৰ্কিডখনত ঘূৰি এটা দিন মানে লৈ আহিব লাগিব আৰু আমাৰ হাতত বেছি টাইমো নাই সেইকাৰণে কাৰণে আমি ইয়াত বিশেষকৈ খাই আৰু সোনকালে ওলায়েই দিব লাগিব ইয়াৰ ইয়াত বিহু প্ৰগ্ৰেম হৈ থাকে বিহু বুলিয়ে নহয় ইয়াত পোন্ধৰ মিনিটৰ পিছত মানে প্ৰগ্ৰেমবিলাক হৈ থাকে যেন একদম এই আমি আহিয়ে মানে সেই প্ৰগ্ৰেমটো পালোঁ যেন একদম বহি দিলোঁ আৰু ভাগৰো লাগিছে আৰু টাইমো হ'ল খাই পেলাই সোনকালে ওলাই যাওঁ বুলি ভাবিলোঁ আমাৰ এতিয়া খানা অৰ্ডাৰ দিয়া দিয়া হ'ল বাৰু এতিয়া সকলোৱে ভাতৰ কাৰণে অপেক্ষা কৰি আছে ভোকো লাগিছে ন ফাইনেলি আমাৰ ভাত আহি গ'ল ইয়াত দেখিছে ন কিমানবিধ দিছে বিছবিধমান আছে নেকি ইয়াত হিচাপ কৰা নহ'ল আৰু ইমানে ভোক লাগিছে ৰুবলৈও সময় নাই আৰু মানে মানুহ একদম ভিৰ হৈ গৈছে সোনকালে ল'ৰালকে বোলো খাই মেলি ওলাই যাওঁ বুলিয়ে ভাবিলোঁ আমি হাঁহৰ মাংস লৈছিলোঁ বাৰু খাই মেলি ওলাই আহিলোঁ এতিয়া যাম কাৰ্বি আংলঙৰ কাকচাং ৱাটাৰফলটো চাবলৈ আপোনালোকে গৈছে নাই জনাবচোন দেই লগতে আহিছোঁ যেতিয়া সোমাই যাওঁ তাতে বেছি দূৰ নহয় বুলি কৈছে যেতিয়া ৰাস্তাৰ পৰা ৱাটাৰফলটো লগতে চাই যাওঁ বুলি ভাবিছোঁ আৰু কাক চাং সেইকাৰণে আমি ইয়াত বেছি টাইম নকৰিলোঁ আৰু ওলাই দিলোঁ আজিলৈ আজিলৈ আহিলোঁ বাই